শনিবাৰে ঘোষণা হ'ব হাইস্কুল আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল। নিৰ্ণয় হ'ব 3,58,000 পৰীক্ষাৰ্থীৰ ভাগ্য। 14টা ৱেবছাইট যোগে পুৱা 9 বজাৰ পৰা লাভ কৰিব ফলাফল। শনিবাৰে ঘোষণা হ'ব বহু প্ৰতীক্ষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল। পুৱা 9 বজাত অনলাইন যোগে ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব পাৰিব ফলাফল। ইতিমধ্যে অসম মাধ্যমিক শিক্ষা পৰিষদে মুকলি কৰিছে 14টাকৈ ৱেবছাইট। ছাত্ৰ ছাত্ৰীসকলে সেৱা অনলাইন .org, ৰিজাল্টছ আসাম .nic.in, www.examresult.in, www.indiaresult.com, exametc.com, www.newsnation.in, www.newsstat.com, assamjobalerts.com, assamresults.in, www.results.siksha, www.assamsiksha, www.zegaronjuice.com এইকেইটা ৱেবছাইট যোগে লাভ কৰিব পাৰিব ফলাফল। ইয়াৰ উপৰি ছাত্ৰ ছাত্ৰীসকলে এছ এম এছ আৰু সেৱা এপছতো লাভ কৰিব পাৰিব ফলাফল। ইয়াৰ উপৰি সেৱা ৰিজাল্ট 2020 নামৰ মোবাইল এপছতো লাভ কৰিব পাৰিব ফলাফল। ছাত্ৰ ছাত্ৰীসকলে ৱেবছাইটতে লাভ কৰিব পাৰিব মাৰ্কশ্বীট। অনলাইন ফলাফল লাভৰ ক্ষেত্ৰত এইবাৰ সেৱাই কিছু নিয়ম সাল সলনি কৰিছে। ৱেবছাইটত পূৰ্বৰ দৰে লিখিব নালাগে জন্মৰ চন তাৰিখ, তাৰ পৰিৱৰ্তে কেৱল ৰোল নাম্বাৰ টাইপ কৰিলেই লাভ কৰিব ফলাফল। আপোনালোকে প্ৰথমতে ৰোল আৰু নাম্বাৰটো আপোনালোকে মাৰিলেই পাব। প্ৰথমতে আমি আগতে এটা সিদ্ধান্ত লোৱা হৈছিল যে ইয়াৰ লগত আপোনালোকৰ কেণ্ডিডেটৰ এডমিটৰ যিটো ডেট অফ বাৰ্থ আছিল সেইটো ডেট অফ বাৰ্থটো মানে মাৰিব লাগে বুলি আমি এটা মানে এণ্টাৰ কৰিলেহে ৰিজাল্টটো পাব বুলি আমি প্ৰথমতে জনাইছিলোঁ। কিন্তু সেইটো দেখা গ'ল কিছুমান মানে অসুবিধাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে। আৰু যিহেতু এইবাৰ আমি হাৰ্ড কপি কাকো মানে দিয়া নহ'ব, ডিষ্ট্ৰিক্টতো পঠোৱা নহ'ব, আৰু কিবা কাৰণত আমাৰ ছাত্ৰ ছাত্ৰী যদি কেতিয়াবা এডমিটটো হেৰাইছে, গতিকে সেইখিনি সময়ত যিহেতু আমাৰ শিক্ষানুষ্ঠানবিলাকো বন্ধ হৈ আছে, গতিকে কিবা কাৰণত যদি এডমিট হেৰাইছে এনেকুৱা ধৰণৰ অসুবিধা সন্মুখীন হ'ব লগা হয়, গতিকে আমাৰ ভাবোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকল বহুত অসুবিধাত পৰিব। গতিকে সেই ভাবিয়ে আমি সেই ব্যৱস্থাটো আমি উঠাই দিয়া হ'ল। গতিকে ডেট অফ বাৰ্থটো মাৰিব নালাগে, অকল ৰোল আৰু নাম্বাৰ এই দুইটাই মানে পৰ্টেলত এণ্টাৰ কৰিলে ফলাফলটো লাভ কৰিব পাৰিব। ছাত্ৰ ছাত্ৰীসকলৰ মাৰ্কশ্বীটত কিবা বিসংগতি থাকিলে 8 জুনৰ পৰা 22 জুনৰ ভিতৰত দিব পাৰিব অনলাইন অভিযোগ। আমাৰ ৰিজাল্টটো কালি ডিক্লেৰেশ্যন হোৱাৰ পাছতে আমি ইতিমধ্যে আমি জনাইছোঁ যে দুদিনৰ পাছতে অৰ্থাৎ মানে সোমবাৰে 8 তাৰিখৰ পৰা আমাৰ পৰ্টেল খোলা হ'ব। মানে ফটোকপি যদি কোনোবা ষ্টুডেণ্ট বা ছাত্ৰ ছাত্ৰী তেওঁলোকে লাভ কৰিবলৈ কাৰণে বিচাৰিছে, নিজৰ মানে বহী মূল্যায়ন হোৱা বহীখনৰ যদি তেওঁলোকে ফটোকপি পাব বিচাৰিছে, তেতিয়াহ'লে তেওঁলোকে আমাৰ সেই পৰ্টেলটোত গৈ পেলাই তেওঁলোকে মানে এপ্লিকেশ্যন কৰিব লাগিব অনলাইন যোগেদি। সমান্তৰালভাৱে ছাত্ৰ ছাত্ৰীসকললৈ আহ্বান শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। স্থান পোৱা ছাত্ৰ ছাত্ৰীসকলে সমদল উলিয়াব নোৱাৰিব, স্কুললৈ যোৱাৰ পৰিৱৰ্তে ঘৰতে চাব পাৰিব ফলাফল। ষ্টেণ্ড কৰা ল'ৰা ছোৱালীক লৈ প্ৰচেচন, সমদল বা তেওঁলোকৰ ঘৰত অযথা ভিৰ সেইখিনি আমি মানা কৰিছোঁ। কোনেও স্কুলত ৰিজাল্ট আনিব যাব নোৱাৰিব, চবেই নিজৰ মোবাইলত ৰিজাল্ট পাব আৰু যিখন ইলেক্ট্ৰনিক মাৰ্কশ্বীট পাব সেইখনেই কলেজৰ এডমিশ্যনৰ কাৰণে সেইখন মানি লোৱা হ'ব। অভিভাৱকসকললৈ আহ্বান মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ফলাফলৰ পাছত অযথা ভিৰ কৰিব নোৱাৰিব ঘৰত। ষ্টেণ্ড কৰা ল'ৰা ছোৱালীক লৈ প্ৰচেচন, সমদল বা তেওঁলোকৰ ঘৰত অযথা ভিৰ সেইখিনি আমি মানা কৰিছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট কালিদাসৰ সহযোগত তীৰ্থ বৰা আৰু কনক শইকীয়া, ৰিপৰ্ট আছাম টকছ।